Hello, guys. I'm Jabu Lashitya. Adi more wanted anniversary. I said, Monte, I'll join. I get present a loisy for some for a no for a. I'm not going to come to present. I have a duty for some for a no for a. I'm not going to come to a problem. I keep quite in the family of the family. University, I said. Monte, I'll join. Join the other one. Do you take a kid and give him a look? দুটা সাবো হয় না দিকতে খাই জলা খালি গম পাবি গো এনে গো জলি জলি হ্যাপি বার্থডে মামি এন্ড পাপি এনিভার্সারি এর সাথে আজ মোর ভন্টে এনিভার্সারি এতে কেক কাটিব বাহ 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 এটা কাট খাওয়াবো না এ বাহ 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 আলা কেক কাটা কেক কাটা জোঁয়াই ভন্টিক কেক খুৱাব এতিয়া এয়া কেক খুৱাইছে কেনেকে ময়ো আজি আমি আটটা বছৰ পৰা কৰিলো সুখে দুখে এনিভাৰ্চাৰি সকলো শুভেচ্ছা জনাইছে আৰু ভাল লাগিছে আৰু সকলো মোৰ এফ ডি ফেনক ধন্যবাদ জনাইছোঁ যে সকলোৱে এই শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে ফেচবুকৰ দ্বাৰাই আৰু ধন্যবাদ আৰু তোমালোক থাকিলে দেৱেন দেৱেন ব্লগছত আৰু দেৱেন দেৱেন ব্লগ পাই থাকিব ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট শ্বেয়াৰ সকলো হ'ব লাগিব দেৱেনৰ ব্লগটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু দেৱেনৰ ছাবস্ক্ৰাইব কৰিব তাতে ছাবস্ক্ৰাইব আৰু ভিডিঅ' আৰু আহি আছে তাৰপিছত মদৰ বটলো আহি আছে তাত আৰু দেৱেন এইটো আমাৰ মোক দে আৰু আমাৰ এইটো দেৱেন মোৰটো সকলো হৈ যাব চেলা খাই দিছো তাক কপাল চলো দাৰু পিনে কিবা কোৱা কোৱা লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্রাইব হাই কৈ দিয়া হাই আমাৰ পিতাই কি মন মন মাৰি আছে কিয় মন মাৰি আছে থেংক ইউ পুটু মোলৈ কি আনিছো তই বেয়া বস্তুলৈ নহ'ব আকৌ মই চাবি কিন্তু
ভণ্টি লাগি যা।